Moscar Swakotom Janice upon his asset to Hongbat Studio Magitashri. Rosmati Barapara, Hohol of Hombidan Hubar, Horot Kalin Utibehon. Tris Agosto Lucas, Olibolukia Utibehonot, Utapon Hoboke Bahono Bidhel, Utibehonot, Rajo Mipakor, Dukon Bidhel, Utaponot, Hom Hamona. Hatais Agosto, Hongkolpa, Prostapor Logote, Ankibahono Bidhel, Utaponor, Hom Havana, Bidhan Hubar, Horot Kalin Utibehon, Upoleke, Bidhan Hubar Sohodot, Kolkotia Nirapota Bebosta. USTM or পৰা শিক্ষালুৱা শিক্ষার্থীয়ে অসমত চাকৰি নাপাব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী পিজু সাতৰিকাৰ মুখ্যমন্ত্ৰীৰ কোৰতে এক প্ৰকাৰ হৰমিলাই পিজু সাতৰিকাই কলে মুখ্যমন্ত্ৰীৰ সিদ্ধান্ত লৈছে যেতিয়া কিবা এটা কৰিব হয়তো আইনো আনিব পাৰে USTM or শিক্ষার্থীৰ ভৱিষ্যত কি হ'ব সাংবাদিকে হুধা প্ৰশ্নত খং উঠিল মন্ত্ৰী কেশৱ মহন্তৰ স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীয়ে কোৱাৰ পিছত আমাৰ কবলগীয়া একো নাই মুখ্যমন্ত্ৰীৰ কথা চৰকাৰৰ কথা সাংবাদিকৰ সন্মুখত এই মন্তব্য মন্ত্ৰী কেশৱ মহন্তৰ স্মার্ট মিটাৰ প্ৰসংগক লৈ বিধানসভাত হৰা বিৰোধী পক্ষ হাতত ল্যাম্প আৰু স্মার্ট মিটাৰ লৈ বিধানসভা সহদত প্ৰতিবাদ বিধায়ক অখিল গগৈৰ গৰমৰ বাবে বিদ্যুৎ মাচুল বৃদ্ধি হোৱা বুলি তুলুঙা মন্তব্য ভৱেশ কৰি তাৰ বিদ্যুৎ মাচুল বৃদ্ধিক লৈ আন্দোলন কৰি লাভ নাই বুলি মন্তব্য কমলাক্ষ দে পুৰকাষ্ঠৰ Igre BJP Jugdan Koriba Komolekyo de Purkastoy, Din Bar Ponjika Sai, BJP Jugdan Korar Kota, Hukona, Komolekyo de Purkastor, Unar Mukimontri Prohonka Ponchamo, Congressi Neta Goraki, Mukimontri Doctor Himonto Bissohor Mardi, not Bohun non Hosebuli Korile Montevio. মাধুদেৱৰ তিথিৰ সরকারি বন্ধৰ দিন হলনি কৰা হৈছে 23 আগষ্টৰ পৰিৱৰ্তে 24 আগষ্টত থাকিব সরকারি বন্ধ পূৰ্বে 23 আগষ্টত আছিল মাধুদেৱ তিথিৰ সরকারি বন্ধ কেবিনেট বৈঠকৰ অন্তত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তিনিদিনীয়া কাৰ্যসূচীৰে বৰাকলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা বৃহস্পতিবাৰে সন্ধিয়া বৰাকত উপস্থিত হ'ব মুখ্যমন্ত্ৰী 22 আগষ্টৰ পৰা 24 আগষ্টলৈকে বৰাকৰ তিনিওখন জিলা ভ্ৰমণ কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে লোকসভা নিৰ্বাচনত বিপুল ভোটত জয় হোৱাৰ বাবে বৰাকবাসী কৃতজ্ঞতা জনাব মুখ্যমন্ত্ৰী গৰাকীয়ে বৰাকৰ বিধ্বস্ত বাটপথ পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে দুৰ্গাপূজাৰ পূৰ্বে বৰাকৰ বিধ্বস্ত বাটপথ নিৰ্মাণৰ আশ্বাস দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে লোকসভাত শিলচৰ সমষ্টিৰ হাংখ পৰিমাণ হুকলবৈদ্য বৰাকৰ বিধ্বস্ত বাটপথৰ কথা উল্লেখ কৰিছিল কলকাতা আৰজিকৰ মেডিকেল কলেজৰ নতুন অধ্যক্ষ হিচাপে মানৱ বংগোপাধ্যায়ক নিযুক্তি দিয়া হৈছে সুহৃতা ঘোষক অধ্যক্ষ পদৰ পৰা অপহৰণ কৰাৰ পিছতে মানৱ বংগোপাধ্যায়ক আৰজিকৰ মেডিকেল কলেজৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে কলকাতা আৰজিকৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়খনৰ নতুন অধ্যক্ষ কুহৃতা পালক অপহৰণ কৰা হল চিকিৎসা মহাবিদ্যালয়খনৰ ছাত্ৰ-ছাত্ৰীৰ দাবীতে স্বাস্থ্য বিভাগে পালক অধ্যক্ষ পদৰ পৰা অপহৰণ কৰিলে লগতে আৰজিকৰ চিকিৎসা মহাবিদ্যালয়ৰ বুকু ৰোগ বিভাগৰ এইচওডি পদৰ পৰা কুহৃতা পালক অপহৰণ কৰিছে স্বাস্থ্য বিভাগে প্ৰতিবাদী চিকিৎসকৰ দাবীতে এজন সহকাৰী অধীক্ষককো পদৰ পৰা অপহৰণ কৰিছে স্বাস্থ্য বিভাগে কলিকতা ৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ পদৰ পৰা প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক অপহৰণ কৰিছে স্বাস্থ্য বিভাগে সম্প্ৰতি চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ গোচৰত চিবিআই আইন প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক কৰি আছে তদন্ত বিনিয়োগৰ নামত কোটি কোটি টকা লুণ্ঠন কৰা ডিবি ষ্টকৰ স্বত্বাধিকাৰী দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে দাখিল হোৱা প্ৰথমখন এজাহাৰ পল্টন বজাৰ আৰক্ষী থানাত প্ৰবঞ্চক দীপাংকৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে একাংশ বিনিয়োগকাৰীয়ে দীপাংকৰ লগতে এজাহাৰত উল্লেখ কৰা হৈছে প্ৰেয়সীৰ নাম ইতিমধ্যে দীপাংকৰৰ প্ৰেয়সী বুধবাৰে নিশা হাজিৰ হৈছে আৰক্ষী থানাত ঘটনা সন্দৰ্ভত দীপাংকৰৰ প্ৰেয়সী সোধা পোছা কৰিছে আৰক্ষীয়ে আনহাতে বুধবাৰে নিশা দীপাংকৰৰ পিতৃ মাতৃ থকা ফ্লেটত প্ৰৱেশ কৰি সকলো সামগ্ৰী লণ্ডভণ্ড কৰিলে একাংশ বিনিয়োগকাৰীয়ে পুত্ৰ দীপাংকৰ বৰ্মনৰ ভুলৰ বাবে প্ৰতিটো মুহূৰ্ত এতিয়া সংকটৰ মাজতে পাৰ কৰিবলগীয়া হৈছে পিতৃ মাতৃয়ে ধন পাবলৈ থকা বহু বিনিয়োগকাৰীয়ে দীপাংকৰৰ পিতৃ মাতৃক মৃত্যুৰ ভাবুকি পৰ্যন্ত প্ৰদান কৰাৰ অভিযোগ উঠিছে জীৱনলৈ শংকা নামি আহিছে দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃৰ শুনাপুৰা নাজিৰাঘাটত বাঘৰ আতংক ৰাষ্ট্ৰীয় ঘাইপথত বাঘে আক্ৰমণ কৰিলে এজন যুৱকক নাজিৰাঘাটৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এজন যুৱকক আক্ৰমণ কৰিলে বাঘে দুচকীয়া বাহনেৰে আহি থকা অৱস্থাতে এই ঘটনা ঘাইপথ পাৰ হবলৈ লোৱাৰ সময়তে যুৱকজনক আক্ৰমণ কৰিলে প্ৰকাণ্ড বাঘটোৱে বাঘৰ আক্ৰমণত আহত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বিগত কেইবাদিনো ধৰি আমচাং অভয়াৰণ্যৰ পৰা ওলাই অহা বাঘটোৱে কাষৰীয়া জনাঞ্চলসমূহত পশুধনৰ ওপৰত আক্ৰমণ কৰিছে জানিব পৰা গৈছে বাঘৰ সন্ত্ৰাসৰ কথা আমচাং আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলত চলা অবৈধ বন ধ্বংসৰ লগতে বনাঞ্চলৰ পৰা জীৱ জন্তুবোৰ মানুহৰ বসতিস্থললৈ ওলাই আহিছে যাৰ বাবে আতংকিত হৈ আছে অঞ্চলটোৰ বাসিন্দা
উত্তৰ গুৱাহাটীৰ ফুলুঙত হিয়ালৰ আতংক হিয়ালৰ আক্ৰমণত আহত হৈছে অঞ্চলটোৰ আঠজন কৈলো হিয়ালৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে উত্তৰ গুৱাহাটীৰ ফুলুঙৰ পৰমানন্দ বৰুৱা ভাৰতী বৰুৱা ৰঞ্জন বৰুৱা আৰু ৰাম সিং আনহাতে কম বেছি পৰিমাণে আহত হৈছে আনচাৰি গৰাকী কৈ ব্যক্তি হিয়ালৰ আক্ৰমণত আহত হোৱা চাৰিজনক এইমছ আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হৈছে বুধবাৰে নিশাৰে পৰা অঞ্চলটোত অব্যাহত আছে হিয়ালৰ আতংক বন বিভাগৰ লগতে হাতে হাতে যাঠি জুম লৈ পহৰাৰ ব্যৱস্থা কৰিছে স্থানীয় ৰাইজে ফকীৰগঞ্জ আমবাৰী শিশু কল্যাণ প্ৰাথমিক বিদ্যালয়ত ব্যতিক্ৰমী শিক্ষা গ্ৰহণৰ প্ৰশিক্ষণ ৰতনলাল শাহা নামৰ শিক্ষকজনে অভিনয়ৰ মাজেৰে শিক্ষা গ্ৰহণৰ প্ৰশিক্ষণ দিলে শিক্ষকসকলে যাতে প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আনন্দ আৰু অভিনয়ৰ মাজেৰে শিক্ষা প্ৰদান কৰিব পাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পোলেণ্ড ভ্ৰমণৰ বৃহস্পতিবাৰে দ্বিতীয়টো দিন প্ৰথম দিনাই পোলেণ্ডৰ প্ৰৱাসী ভাৰতীয়ৰ সৈতে মত বিনিময় কৰিলে দুদিনীয়া পোলেণ্ড ভ্ৰমণ সামৰি শুকুৰবাৰে যুদ্ধ জৰ্জৰ ইউক্ৰেইনলৈ উৰা মাৰিব ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকী তেজপুৰৰ ৰাজীৱ ভৱনত সাংসদ গৌৰৱ গগৈ গ্ৰীষ্ম আদৰণী সাংসদৰূপে নিৰ্বাচিত হোৱাৰ পিছত বুধবাৰে প্ৰথমবাৰৰ বাবে তেজপুৰত উপস্থিত হোৱা যোৰহাটৰ সাংসদগৰাকী কংগ্ৰেছ দলটোৰ নেতৃত্ব গ্ৰীষ্ম আদৰণী জনালে গুৱাহাটীৰ কৃত্ৰিম বান আৰু স্মাৰ্ট মিটাৰ প্ৰসংগক লৈ চৰকাৰৰ বিৰুদ্ধে সৰব সাংসদ গৌৰৱ গগৈ পিতৃ তৰুণ গগৈৰ নাম অনবৰতে উল্লেখ কৰি থকাক লৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক বাক্যবান গৌৰৱ গগৈ পুনৰ খিলঞ্জীয়াৰ আক্ৰমণ বহিৰাগতৰ মঙলদৈত খিলঞ্জীয়া অসমীয়াক আক্ৰমণ কৰিছে বহিৰাগত একাংশ বহিৰাগত লোকৰ আক্ৰমণত আহত হৈছে খিলঞ্জীয়া অসমীয়া চিপাঝাৰ থানাত অন্তৰ্গত ৰাম সিং চাপৰিত সংঘটিত হৈছে এই ঘটনাটো মহ চৰাই থকা অৱস্থাত হঠাৎ বহিৰাগত লোকৰ আক্ৰমণত আহত হৈছে স্থানীয় গোৱাল সত্য ৰাজবংশী জানিব পৰা মতে একাংশ বহিৰাগত লোকে দলবদ্ধভাৱে আক্ৰমণ কৰিলে দক্ষিণ পশ্চিম গোৱাল সন্থাৰ সম্পাদক সত্য ৰাজবংশী ঘটনাৰ পিছতে চিপাঝাৰ থানাত এজাহাৰ দাখিল কৰিলে সত্য ৰাজবংশীয়ে মূৰত বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে ৰাজবংশী ঘটনা সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া দৰং আছুৰ তৎকালে দোষী গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষী সঞ্চালক প্ৰধানক দাবী তুলিছে এটি নাবালক ছাত্ৰক আৰক্ষীয়ে প্ৰহাৰ কৰা কেন্দ্ৰ কৰি গলিয়াবৰৰ মিছা আৰক্ষী চকীত উত্তেজনা পইচা চুৰি কৰাৰ সন্দেহতে আৰক্ষীয়ে প্ৰহাৰ কৰিছিল চতুৰ্থ শ্ৰেণীৰ পঢ়ি থকা ছাত্ৰজনক অভিযোগ অনুসৰি মিছাৰ ভূঞাপট্টিৰ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰজনে শিক্ষয়িত্ৰীৰ পৰা 16,000 টকা চুৰি কৰিছিল মিছাৰ ভূঞাপট্টি প্ৰাথমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰীগৰাকীৰ অভিযোগৰ ভিত্তিত বুধবাৰে বিয়লি অভিভাৱকৰ অজ্ঞাতে ছাত্ৰজনক ঘৰৰ পৰা লৈ আনিছিল মিছা আৰক্ষীয়ে সোধা পোছাৰ নামত নাবালক ছাত্ৰজনক আৰক্ষীয়ে থানাতে বেয়াকৈ প্ৰহাৰ কৰাৰ উঠিছে অভিযোগ স্বাস্থ্য পৰীক্ষাতো আৰক্ষীয়ে ছাত্ৰজনক প্ৰহাৰ কৰাৰ তথ্য ওলাই পৰিছে স্পষ্টকৈ তাৰ পিছতে বুধবাৰে নিশা আটছাৰ উদ্যোগত স্থানীয় ৰাইজে ঘেৰা কৰিলে মিছা আৰক্ষী চকী অভিভাৱকৰ অজ্ঞাতে ছাত্ৰজনক আৰক্ষীয়ে ঘৰৰ পৰা উঠাই আনি প্ৰহাৰ কৰাক লৈ ক্ষোভিত হৈ পৰিছে অভিভাৱক তথা স্থানীয় লোকসকল হাউচিং বৰ্ডৰ গোচৰ সংক্ৰান্তত বোকাখাটত উপস্থিত দিছপুৰ আৰক্ষীৰ দল বুধবাৰে নিশা দিছপুৰ আৰক্ষীয়ে পৌৰপতি পৱন বৰুৱা পৌৰসভাত কৰ্মৰত ৰাজীৱ গগৈ আৰু দীপা ছেত্ৰীৰ ঘৰত উপস্থিত হৈ জাৰি কৰিলে এক জাননী হাউচিং বৰ্ডৰ ঘৰ বেদখল কৰাৰ গোচৰত পৌৰ কৰ্মী কেইজনৰ ঘৰত জাৰি কৰিলে এই জাননী ডিগবৈৰ ফিলবাৰী চৰকাৰী আদৰ্শ চিকিৎসালয়ত বিগত এটা সপ্তাহে নাই বিদ্যুতৰ সেৱা যাৰ বাবে চিকিৎসালয়খনৰ ভিতৰভাগত মোবাইলৰ টৰ্চ লাইট জ্বলাই নাৰ্ছসকলে ৰোগীক আগবঢ়াবলগীয়া হৈছে চিকিৎসা সেৱা এই বিভাগীয় কৰ্তৃপক্ষই এই ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই অভিযোগ গুৰুতৰ ত্ৰিপুৰাৰ প্ৰলয়ংকাৰী বানত মৃতকৰ সংখ্যা 10 জনলৈ বাঢ়িছে এতিয়া ৰাজধানী চহৰ আগৰতলা বানৰ কবলতে আছে বিভিন্ন ঠাই পানী হৈ আছে হাওৰা নৈৰ বাঢ়নি পানীয়ে প্লাৱিত কৰিছে ৰাজধানী চহৰ আগৰতলাৰ বিস্তীৰ্ণ এলেকা বানপীড়িত অঞ্চলসমূহত এছ ডি আৰ এফ এন ডি আৰ এফে চলাই আছে উদ্ধাৰ অভিযান বানে ধোৱা মৰাণৰ মাহ মৰাত অন্ত পৰা নাই বানপীড়িতৰ দুখ দুৰ্দশা আপোন ঘৰখনলৈ ঘূৰি যাব নোৱাৰাৰ বাবে আশ্ৰয় শিবিৰতে আয়োজন কৰিবলগীয়া হৈছে মৃতজনৰ আদ্য শ্ৰাদ্ধৰ বাঢ়নী পানীত পৰি মৃত্যু ঘটা মাধৱ গগৈৰ আদ্য শ্ৰাদ্ধ আয়োজন কৰিছে স্থানীয় ৰাইজে সোণাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত বৰবিলা কচুতলীত সন্দেহজনক বাংলাদেশী অনুপ্ৰৱেশকাৰীৰ দন্তপনি চলিছে বুধবাৰে নিশা নম্বৰ প্লেটবিহীন 4খনকৈ সামগ্ৰী ভৰ্তি ট্ৰেক্টৰ প্ৰৱেশৰ সময়তে বৰবিলত এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় একাংশ স্থানীয় লোকে ট্ৰেক্টৰ কেইখন জব্দ কৰিবলৈ চেষ্টা চলাওঁতেই দুখন ট্ৰেক্টৰে ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে অৱশ্যে আন দুখন ট্ৰেক্টৰ স্থানীয় লোকসকলে কৰাৰ লগতে 3জন লোকক আৱদ্ধ কৰি সোণাপুৰ আৰক্ষীক চমজাই দিয়ে আটকাধীন অনুপ্ৰৱেশকাৰী কেইজনে বৰবিলাৰ পৰা কচুতলী মাটি ক্ৰয় কৰাৰ পৰিকল্পনা কৰিছিল লগতে কলং নদীত নদীপথ হিচাপে নৈখনক ব্যৱহাৰ কৰি
এই স্থানত প্ৰৱেশ কৰাৰ কথা জানিবলৈ দিছে অনুপ্ৰৱেশকাৰী কেইজনে বাক্সাৰ তামুলপুৰত অব্যাহত হাতী মানুহৰ সংঘা খাদ্যৰ সন্ধানত ভূটান পাহাৰৰ পৰা নামি অহা বন্যহস্তীৰ জাকে ডুঙাৰ গাঁও অন্থাইবাৰীত প্ৰৱেশ কৰি চলাইছে উপদ্ৰৱ বন্যহস্তীৰ জাকে ভাঙি পেলাইছে কেইবাটাও পৰিয়ালৰ ঘৰ তামুলৰ ঢকুৱাৰ বাচন বৰ্তন তৈয়াৰ কৰি স্বাৱলম্বিতাৰ সুন্দৰ বাট মুকলি কৰিছে বাক্সাৰ দিল্লীৰাম অধিকাৰী নামৰ যুৱকজনে নিজৰ ঘৰতে তামোলৰ ঢকুৱাৰ এটা উদ্যোগ স্থাপন কৰি বাক্সাৰ ভূটান খুটিৰ যুৱকজনে ঢকুৱাৰ কাহী প্লেট আদি তৈয়াৰ কৰি স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে রাজ্যত এতিয়াৰে পৰা ৰাজ সাহায্য যুক্ত ৰাসায়নিক সাৰ অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে নহয় বিতৰণ ডিলাৰশ্বিপ সৃষ্টি ব্যৱসায়িক গোষ্ঠীৰ জৰিয়তেহে ৰাজ সাহায্য যুক্ত ৰাসায়নিক সাৰ যোগান ধৰাৰ সিদ্ধান্ত লৈছে চৰকাৰে যাক লৈ বিপাঙত পৰিছে খুচুৰা ৰাসায়নিক সাৰ বিক্ৰেতাসকল হাজোৰাম দিয়া দেখা গ'ল এটা সম্প্ৰীতিৰ সুন্দৰ নিদৰ্শন সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে হস্তাৰত অনুষ্ঠিত হল মনসা পূজা যত এটি মুছলমান পৰিয়ালে আগবঢ়ালে পূজা অৰ্চনা ইলতাফ আলী নামৰ লোকজনৰ পৰিয়ালে মা মনসাৰ চৰণত ধূপ ধূনা চাকি নৈবদ্য আগবঢ়াই পূজা আগবঢ়ালে চাইলেণ্ড যুক্তৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ ভুলৰ বাবে যোৰহাটৰ বাইপাছত দিছৈ নগৰ সমীপত পুনৰ এটা দুৰ্ঘটনা ৰাজপথৰ কাষত ৰখাই থোৱা এখন বলেৰ' পিক আপ বাহনত খুন্দা মাৰিলে গুৱাহাটী অভিমুখী এখন টয়'টা ইটিয়ছ বাহনে দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত চাৰিগৰাকীকৈ ব্যক্তি নিৰ্মাণৰত পথত সাংকেতিক চিহ্ন তথা সঠিক নিৰ্দেশনাৰ ফলক নথকাৰ বাবে সংঘটিত হৈছে পথ দুৰ্ঘটনাটো দেৰগাঁও ট্ৰেজেডিৰ পিছতো গা নলৰিল চাৰিলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ সঠিক সাংকেতিক চিহ্ন নথকা পথত মোবাইলৰ পোহৰেৰে দিয়া হৈছে নিৰ্দেশনা নগাঁৱৰ গৰৈমাৰী বিভাগৰ পথ দুৰ্ঘটনা নগাঁৱৰ পৰা তীব্ৰ বেগত অহা এখন মটৰচাইকেল খুন্দা মাৰিলেগৈ পথৰ দাঁতি দৌৰি থকা এখন ট্ৰাকত দুৰ্ঘটনাত মটৰচাইকেল আৰোহী ৰিকি বৰা নামৰ যুৱতীগৰাকীৰ মৃত্যু ঘটাৰ লগতে গুৰুতৰভাৱে আহত হৈছে মাতৃ লিলি বৰা আহত মহিলাগৰাকী সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বাইহাটা চাৰিআলিৰ বৰহাজাৰা গাঁওখনৰ অৱসৰপ্ৰাপ্ত শিক্ষক তৰুণ চন্দ্ৰ ডেকা সন্ধানহীন হৈ পৰিছে 12 আগষ্টৰ পুৱা বেজেৰালৈ বুলি যি ই ৰিক্সাৰে ওলাই গ'ল তাৰ পিছৰে পৰা তৰুণ চন্দ্ৰ ডেকাৰ আজি পৰ্যন্ত নাই সন্ধান ইতিমধ্যেই পৰিয়ালৰ লোকে তৰুণ ডেকাৰ নিৰুদ্দেশ সন্দৰ্ভত বাইহাটা চাৰিআলি আৰক্ষীক জনাইছে অৱগত কৰিছে গহপুৰৰ আজুবতীৰ ব্যতিক্ৰমী এটা পদক্ষেপ 2018 চনতে আজুবতী একেলগে খুলিছিল নিৰ্ভয়া নামৰ মহিলা কেটাৰিং দল এটা নিৰ্ভয়া কাণ্ডৰ দোষীৰ শাস্তিৰ দাবীতে তেওঁলোকে কেটাৰিং দলটিৰ নাম দিছিল নিৰ্ভয়া তেতিয়াৰে পৰাই গহপুৰৰ এই যুৱতী কেটাৰিঙৰ দলটোৱে নিৰ্ভয়ে কৰি গৈছে নিজৰ কাম কাজ শিৱসাগৰ জিলা সাহিত্য সভাৰ সৰ্বোচ্চ সন্মান শিৱসাগৰ ৰত্ন উপাধি বিশিষ্ট সাহিত্যিক তথা শিক্ষাবিদ সোণাৰাম বৰুৱাক প্ৰদান কৰা হৈছে বুধবাৰৰ নিশা শিৱসাগৰ যুৱ দলৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত সাহিত্যিকগৰাকীলৈ এই সন্মান আগবঢ়োৱা হয় 5 বছৰীয়া কণমানী পূৰ্বী প্ৰিয়ানুষ বৰুৱাৰ ক্ৰিকেটৰ যাদু 3 বছৰ বয়সৰ পৰাই ক্ৰিকেট খেলৰ প্ৰতি আকৰ্ষিত কণমানীগৰাকী পিতৃ জিতেন বৰুৱাই ইউটিউবৰ ভিডিঅ' চাই ক্ৰিকেটৰ প্ৰশিক্ষণ প্ৰদান কৰিছে প্ৰিয়ানুষক পাছলৈ ক্ৰিকেটাৰ হিচাপে গঢ়ি তোলাৰ চিন্তা কৰিছে পিতৃ মাতৃয়ে খবৰ ধাৰা অব্যাহত ৰাখিম সময় বিৰতিৰ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. এইটো মাইথ এণ্ড ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল স্কুল এটা সময়ত CBIৰ পৰা তেওঁ ভলেণ্টিয়াৰী ৰিটায়াৰমেণ্ট বিচাৰিছিল কিন্তু CBI এনেকুৱা এগৰাকী দক্ষ বিষয়াক কেতিয়াও আগতীয়াকৈ অৱসৰ গ্ৰহণৰ অনুমতি প্ৰদান নকৰিলে আৰু যাৰ বাবে তেওঁক হিমাচললৈ বদলি কৰিছিল হিমাচলত তেওঁক দায়িত্ব অৰ্পণ কৰা হৈছিল যেতিয়া হত্ৰাসকাণ্ড সংঘটিত হৈছিল হত্ৰাসকাণ্ডৰ তদন্তৰ বাবে তেওঁক পুনৰ সেই দায়িত্ব অৰ্পণ কৰা হৈছিল যি তদন্ত তেওঁ সুচাৰুৰূপে সমাপন কৰি দেশবাসীৰ পৰা বাহ বাহ বুটলিবলৈ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছিল একেদৰে আমি জনাই আছো 2017 চনৰ হিমাচল প্ৰদেশৰ গুৰিয়াকাণ্ডৰ কথা যি নেকি এগৰাকী নাবালিকাক অসৎকাৰ্য চৰিতাৰ্থ কৰা এটা লম্পট কৰায়ত্ব কৰিবলৈ তেওঁ যিটো প্ৰক্ৰিয়াৰে তদন্ত চলাইছিল প্ৰায় 1000 লোকক সোধা পোছা কৰিছিল 1000 লোকক জেৰা চলাইছিল প্ৰায় 250 জন লোকৰ DNA পৰীক্ষা সম্পন্ন কৰিছিল 1000 লোকক জেৰা 250 জন লোকৰ DNA পৰীক্ষাৰ পৰা অপৰাধীক চিনাক্ত কৰিবলৈ সক্ষম হৈছিল অনিল কুমাৰ নামৰ সেই পাখণ্ডটোক চিনাক্ত কৰি উলিয়াইছিল আৰু যি অনিল কুমাৰক যাৱজ্জীৱন কাৰাদণ্ডেৰে 2021 চনত দণ্ডিত কৰা হৈছিল
আৰু হেনেকুৱা এটা তদন্ত প্ৰক্ৰিয়া CBI তদন্তসমূহৰ ভিতৰত অন্যতম এটা তদন্ত প্ৰক্ৰিয়া হিচাপে বিবেচিত হৈছিল আৰু যাৰ বাবে তেওঁক বিভিন্ন পুৰস্কাৰেৰে বঁটা বাহনেৰে সন্মানিত কৰা হৈছিল 2007 চনত হৰিদ্বাৰত হোৱা এটা হত্যাকাণ্ড মীমাংসা কৰাৰ বাবে তেওঁক সোণৰ পদকেৰে সন্মানিত কৰা হৈছিল 2014 চনত 15 আগষ্টত ভাৰতীয় আৰক্ষী পদকেৰে সন্মানিত কৰা হৈছিল 2018 চনত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ তদন্তৰ উৎকৃষ্টতাৰ সন্মান লাভ কৰিছিল বা পদক লাভ কৰিছিল 2018 চনত সৰ্বশ্ৰেষ্ঠ তদন্তকাৰী বিষয়া হিচাপে সোণৰ পদক লাভ কৰাৰ লগতে 50,000 টকাৰে তেওঁক পুৰস্কৃত কৰা হৈছিল গতিকে 4টাকৈ তেওঁ সোণৰ পদক লাভ কৰিছিল তদন্ত প্ৰক্ৰিয়াত এনেদৰে তেওঁ জিলিকি উঠিবলৈ সক্ষম হৈছিল সীমা আহুজা বুলি ক'লে এটা যেন আস্থাত পৰিণত হৈছিল সীমা আহুজাক যি তদন্তৰ দায়িত্ব অৰ্পণ কৰা হয় সেয়াই তাতেই তেওঁ সফলতা লাভ কৰিছিল আৰু সেইবাবেই এটা যেন আস্থাৰ অনুষ্ঠানত পৰিণত হৈছিল সীমা আহুজাৰ নামটো যি নামেই যাৰ পৰিচয়ত পৰিণত হৈছিল আৰু সেইবাবে সীমা আহুজাক এতিয়া কলকাতা কাণ্ডৰ তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছে স্বাভাৱিকতে এতিয়া সকলোৱে আশা প্ৰকাশ কৰিছে ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল সমৰ কলাৰ জৰিয়তে অসমবাসীলৈ সুখবৰ কঢ়িয়াই আনিছে জাগিৰোডৰ নিকটৱৰ্তী টোপাতলীস্থিত ইগল কাৰাটে ডো একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলে কলকাতাত অনুষ্ঠিত অষ্টম আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতা 2024ত অংশগ্ৰহণ কৰি 9টা সোণ 4টা ৰূপ আৰু 7টাকৈ ব্ৰঞ্জৰ পদক লাভ কৰিছে একাডেমীটোৰ ছাত্ৰ ছাত্ৰীসকলে এয়াৰ ইণ্ডিয়াৰ বিমানত বোমা বিস্ফোৰণৰ ভাবুকি মুম্বাইৰ ছত্ৰপতি শিৱাজী মহাৰাজ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা যাত্ৰা কৰা এয়াৰ ইণ্ডিয়াৰ বিমানত বোমা বিস্ফোৰণৰ ভাবুকি দিয়া হ'ল বৃহস্পতিবাৰে তিৰুৱনন্তপুৰমৰ বিমানবন্দৰত এয়াৰ ইণ্ডিয়াৰ বিমান অৱতৰণ কৰাৰ লগে লগে জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হয় তিৰুৱনন্তপুৰম বিমানবন্দৰ AI-657 এয়াৰ ইণ্ডিয়াৰ বিমানখন অৱতৰণ কৰাৰ লগে লগে আইছলেচন বেড ৰখা হৈছিল আৰু এই বিমানখনত আছিল 135 গৰাকী যাত্ৰী অৱশ্যে বিমানখনত কোনো ধৰণৰ বিস্ফোৰক সামগ্ৰী উদ্ধাৰ নহ'ল ঘটনা সন্দৰ্ভত তদন্তকাৰী দলে অব্যাহত ৰাখিছে অভিযান ৰহাত স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ বিৰুদ্ধে আছোৱাৰ তিৱা ছাত্ৰ সন্থাই কৰিছে উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰীয়ে বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত তলা মাৰি স্মাৰ্ট মিটাৰ বন্ধ কৰিবলৈ দাবী তুলিলে প্ৰতিবাদকাৰীয়ে হাতে হাতে প্লাকাৰ্ড পতাকা লৈ চৰকাৰৰ বিৰুদ্ধে শ্লোগান দি প্ৰতিবাদ সাব্যস্ত কৰে স্মাৰ্ট মিটাৰক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ প্ৰদীপ বৰদলৈ অকল স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰিলেই নহ'ব বিদ্যুৎ যোগান ব্যৱস্থাও স্মাৰ্ট হ'ব লাগিব বুলি মন্তব্য সাংসদ বৰদলৈ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে দবকা শক্তি বিভাগৰ কাৰ্যালয় ঘেৰা কৰি প্ৰতিবাদ ৰাইজৰ শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত পথ অৱৰোধ কৰি চৰকাৰ বিৰোধী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তুলিলে একাংশ দল সংগঠনৰ লগতে ছাত্ৰ সমাজে প্ৰতিবাদৰ ফলত ৰাজপথত তীব্ৰ যানজঁটৰ সৃষ্টি হয় ইপিডিচিএলৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কলিয়াবৰতো মহিলাৰ প্ৰতিবাদ পূৰ্বতকৈ দুগুণ বিল অহাৰ অভিযোগ ভুক্তভোগীৰ গ্ৰাহকৰ পূৰ্বৰ ডিজিটেল মিটাৰত অহা অধিক বিলে গ্ৰাহকৰ মূৰত মাধমাৰ সোঁঠোৱাৰ পিছত এতিয়া স্মাৰ্ট মিটাৰৰ জৰিয়তে অধিক ধন সৰকোৱাৰ অভিযোগ গ্ৰাহকৰ ডিমত শক্তি বিভাগৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ প্ৰতিবাদ ক্ষোভিত ৰাইজে ঘেৰাও কৰিলে ডিমো বিদ্যুৎ উপসংমণ্ডল কাৰ্যালয় বিদ্যুৎ বিভাগে অস্বাভাৱিক বিদ্যুৎ মাচুল বৃদ্ধি কৰা আৰু স্মাৰ্ট মিটাৰৰ জৰিয়তে সৰ্বসাধাৰণ ৰাইজক কৰা হাৰাশাস্তিৰ বিৰুদ্ধে কেইবাটাও সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ মিজোৰামৰ আইজলত ভয়ংকৰ ভূমিস্খলন গাৰ্ডৱাল খহি ভাঙি পৰিল পেট্ৰল পাম্প আৰু নেৰানেপেৰা বৰষুণৰ ফলতে আইজলত সংঘটিত ভূমিস্খলন পাহাৰৰ মাটিসহ গাৰ্ডৱাল খহি ভাঙি চুৰমাৰ হ'ল পেট্ৰল পাম্পটো ভূমিস্খলনৰ ফলত ৰাজপথৰ কাষতে থকা পেট্ৰল পাম্পটো ভাঙি চুৰমাৰ হোৱাত বন্য তাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ইফালে এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক কামপুৰত ভদিয়াবানৰ তাণ্ডৱ চলিছে মথাউৰিৰ চিকাৰ ফলত উটি গৈছে 8টিকৈ পৰিয়ালৰ ঘৰ দুৱাৰ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট খোলাৰ ফলতে বৃদ্ধি পাইছে বৰপানীৰ নৈৰ জলপৃষ্ঠ কচুৱাৰ মাধপাৰাত বৰপানী নৈৰ বাঢ়নি পানীয়ে ছিঙি নিছে মথাউৰি কামপুৰৰ বৃহত্তৰ অঞ্চলটোৰ শশবিঘা কৃষিভূমি বাঢ়নি পানীৰ তলত যাৰ ফলত হাহাকাৰ লাগিছে খেতিয়কৰ হঠাৎ সৃষ্টি হোৱা বান পৰিস্থিতিত কেইবাখনো গাঁৱৰ ৰাইজৰ মাজত হাহাকাৰ ঘৰবাৰী এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বানপীড়িত এমুঠি খাদ্য এটুপি পানীৰ বাবে হাহাকাৰ বানপীড়িত দুদিন জেৰা উত্তেজনাৰ অন্তত বুধবাৰে পুৱা খুলিল শিৱসাগৰ চহৰৰ দোকান পোহাৰবোৰ মঙলবাৰে শিৱসাগৰবাসী মাৰোৱাৰী সমাজে আঁঠুলৈ ক্ষমা খোজাৰ পিছতে বুধবাৰে খুলিল দোকান পোহাৰ
তিনি বহিরাগত ব্যৱহাৰীয়ে ৰাষ্ট্ৰপৰ্যায়ৰ খেলুৱৈ প্ৰহাৰ কৰাক লৈ উত্তপ্ত হৈ পৰিছিল শিৱসাগৰ দুখী শাস্তি দিয়াৰ দাবীত শিৱসাগৰ চহৰত হাজাৰ হাজাৰ লোকে কৰিছিল প্ৰতিবাদ দুদিন উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ পিছত বুধবাৰে পুনৰ স্বাভাৱিক হ'ল শিৱসাগৰৰ জনজীৱন যোৰহাটৰ মূলা কাঠনিত দুৰ্বৃত্তই কাটি পেলালে চৈধ্য জোপাকৈ শিমলু গছ অৰণ্য মানৱ যাদৱ পায়েঙে নিজা প্ৰচেষ্টাৰে গঢ়ি তোলা এই বৃহৎ অৰণ্যখনৰ পৰা সোমবাৰে নিশা দুৰ্বৃত্তই কাটি নিলে চৈধ্য জোপা শিমলু গছ এই ঘটনাক লৈ অৰণ্য মানৱ যাদৱ পায়েঙে প্ৰশাসনক ব্যৱস্থা ল'বলৈ কৰিছে আহ্বান মৰিয়নীৰ পদুমণি চেতিয়া প্ৰাথমিক বিদ্যালয়ৰ বিলুপ্তিকৰণক লৈ ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে শিক্ষা বিভাগক এক নিৰ্দেশনাত ৰাজ্যৰ বহুকেইখন জিলাৰ 161খনকৈ প্ৰাথমিক বিদ্যালয় বিলুপ্তিকৰণৰ তালিকাত চেলেংহাট পদুমণি চেতিয়া প্ৰাথমিক বিদ্যালয় অন্তৰ্ভুক্ত হোৱাত হতভম্ব হৈ পৰিছে স্থানীয় ৰাইজ নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদীপ বৰদলৈক সম্বৰ্ধনা জ্ঞাপন ৰহাৰ বাৰবজিয়াত কপিলি ব্লক কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত এখন সভাত সাংসদগৰাকীক সম্বৰ্ধনা জনোৱা হয় অত্যাৱশ্যকীয় মূল্যবৃদ্ধিৰ বিৰুদ্ধে সাংসদ প্ৰদীপ বৰদলৈ প্ৰতিক্ৰিয়া প্ৰকাশ মূল্যবৃদ্ধি ৰোধত ৰাজ্য চৰকাৰে কোনো ভূমিকা গ্ৰহণ কৰা নাই বুলি কটাক্ষ চৰকাৰে এনে জনবিৰোধী কাৰ্যৰ বিৰুদ্ধে ৰাইজক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহ্বান কংগ্ৰেছৰ সাংসদ প্ৰদীপ বৰদলৈ মিচিং স্বায়ত্তশাসিত পৰিষদৰ 36টা সমষ্টিত অনুষ্ঠিত হয় প্ৰতিশ্ৰুতি প্ৰতিফলন আৰু পৰিকল্পনা সমাৰোহ আৰু এই সমাৰোহৰ জৰিয়তে পৰিষদীয় সমষ্টিসমূহত চলা উন্নয়নৰ খতিয়ান ৰাইজৰ ওচৰ দাঙি ধৰাৰ লগতে ৰাইজৰ দিহা পৰামৰ্শ বিচাৰিলে নিৰ্বাচিত জনপ্ৰতিনিধিসকলে কলকাতাৰ জঘন্য ঘটনাক লৈ দেশজুৰি অব্যাহত আছে প্ৰতিবাদ বুধবাৰে তেজপুৰ চৰকাৰী কন্যা বহুমুখী বিদ্যালয়ৰ ছাত্ৰীসকলে মুখত কোলা কাপোৰ বান্ধি সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ বাংলাদেশত চলি থকা হিন্দুৰ ওপৰত অত্যাচাৰৰ বিৰোধিতাত গোচাই গাঁৱত হিন্দু সনাতনীৰ প্ৰতিবাদী সমদল কাৰ্যসূচী হিন্দুকে ধৰি দেশখনত বসবাস কৰা অন্যান্য সংখ্যালঘু লোকসকলৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ আৰু এই সমস্যাটো ৰাষ্ট্ৰসংঘৰ মজিয়ালৈ নিয়াৰ দাবী তুলিলে সংগঠনটোৱে বাক্সা জিলাৰ নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত বুধবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে উলিওৱা হয় বাইক ৰেলী সমাজৰ পৰা ড্ৰাগছ মদ ভাং জুৱা বাল্য বিবাহৰ লগতে অসামাজিক দূৰীকৰণ বাবে ৰাইজৰ মাজত সজাগতা বৃদ্ধিৰ বাবে উলিওৱা হয় এটা বাইক ৰেলী ৰাষ্ট্ৰীয় পেঞ্চন আঁচনি বাতিল কৰি পুনৰ পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰখাৰ দাবীতে সচলত উত্তাল প্ৰতিবাদ আৰু অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰীৰ গ্ৰেচুইটি প্ৰদানৰ দাবীত অসম হাইস্কুল অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰীৰ সন্থা কৰ্মৰত সমন্বয় সমিতিয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ দেৰগাঁৱৰ বেজগাঁৱত বাঘৰ আতংক মঙলবাৰে বেজগাঁৱৰ পানী যোগান আঁচনিৰ কোঠাত শুই থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰিলে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ ঘটনা সন্দৰ্ভত বন বিভাগক খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হৈ কেৱল দুইটাই গুলী ফুটাই বাঘ নথকাৰ কথা সদৰি কৰিছিল বন বিভাগে কিন্তু পুনৰ সন্ধিয়া বেজগাঁৱত বাঘটোক একে ঠাইতে দেখিলে গাঁওবাসীয়ে তাৰপিছতে বন বিভাগৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰে স্থানীয় বাসিন্দা বাঘ থকাৰ পিছতো নাই বুলি মিছাৰ আশ্ৰয় লোৱাৰ অভিযোগ তুলি তীব্ৰ ভাষাৰে গৰিহণা বন বিভাগক কলিয়াবৰৰ ফুটুকাৰ ফেনত পৰিণত হৈছে জল জীৱন মিছন আঁচনি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এলেকা তিহিন ৰাঙলু পাহাৰগুৰি গাঁৱত পানী যোগান আঁচনি আছে যদিও আজিলৈকে নহল কাৰ্যক্ষম আজিও গাঁওখনৰ বাসিন্দাসকলে প্ৰতিদিনে পাহাৰৰ পৰা বৈ অহা জুৰিৰ পানী সংগ্ৰহ কৰি সেৱন কৰিবলগীয়া হৈছে বানৰ পিছত গোলাঘাটৰ শালমৰা অঞ্চলত ধনশিৰি নদীৰ প্ৰবল গৰাখহনীয়া খহনীয়াৰ বাবে উজাগৰি নিশা কটাবলগীয়া হৈছে ধনশিৰি নৈৰ কাষৰীয়া 16টা পৰিয়ালে খহনীয়া 3টাকৈ পৰিয়ালৰ ভেটি মাটি সকলো জাহ গৈছে ধনশিৰি বুকুত ভুৰেশ্বৰৰ গছবাৰী গুৰ্ম সংযোগী পথৰ দুৰৱস্থা বিধ্বস্ত পথটোত কেইবাটাও অংশত সৃষ্টি হৈছে পুখুৰী সদৃশ দঘাটৰ জৰাজীৰ্ণ পথটোৰ নিৰ্মাণৰ ক্ষেত্ৰত সমষ্টিটোৰ বিধায়ক দিগন্ত কলিতা তথা লোক নিৰ্মাণ বিভাগে গুৰুত্ব নিদিয়াৰ অভিযোগ ডালিংগাপাম গাঁৱৰ ৰাইজৰ বোকাহাটৰ ডেথৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত পথৰ দুৰৱস্থা জৰাজীৰ্ণ পথ চোৱা নিৰ্মাণৰ বাবে কেইবাবাৰো জনপ্ৰতিনিধি তথা বিভাগীয় কৰ্তৃপক্ষক আবেদন জনাইছিল স্থানীয় ৰাইজে কিন্তু আজি পৰ্যন্ত পথ চোৱা মেৰামতি নোহোৱাত বুধবাৰে স্থানীয় ৰাইজে পথটোৰ নিৰ্মাণৰ দাবী সাব্যস্ত কৰে শিৱসাগৰৰ ৰজাবাৰী চাহ বাগিচাৰ 3 শতাধিক শ্ৰমিকৰ হাহাকাৰ অসম চাহ নিগমে 2023 চনত বাগিচাখন ডি কে এণ্টাৰপ্ৰাইজক লীজত দিছিল যদিও শ্ৰমিকৰ মজুৰি দিব নোৱাৰি এৰি দিলে বাগিচাখন ফলত অভিভাৱকহীন হৈ পৰা বাগিচাখনৰ প্ৰশাসনে কেঁচাপাত বিক্ৰী কৰি চলাই আহিছে যদিও শ্ৰমিকক দিব পৰা নাই প্ৰাপ্য সা সুবিধা অধিবক্তাক চৰিয়া বিতৰ্কত সোমোৱা উত্তৰ শালমৰা মহকুমা সহকাৰী আয়ুক্ত বিতুমণি চৌধুৰীৰ আন এটা কলংকিত অধ্যায় উন্মোচন হৈছে নিজে তলা বন্ধ কৰা দোকান খোলাৰ নামত ধন লোৱাৰ অভিযোগ নিজৰ বাহন চালকৰ যোগেদি এই ধন লোৱাৰ অভিযোগ ভুক্তভোগী হোটেলৰ মালিকে উত্থাপন কৰিছে চাঞ্চল্যকৰ অভিযোগ শিৱসাগৰৰ প্ৰতি সপ্তাহত বাঢ়িছে পিঁয়াজৰ দাম বিগত সপ্তাহত শিৱসাগৰ চহৰৰ প্ৰতি কিলো পিঁয়াজৰ খুচুৰা মূল্য আছিলে 50 টকা প্ৰতি কিলোত এতিয়া পিঁয়াজৰ মূল্য 55 টকালৈ বাঢ়িছে সপ্তাহে সপ্তাহে পিঁয়াজৰ দাম বঢ়াৰ পিছতো কিন্তু নীৰৱ যোগান বিভাগ
গুৱাহাটী মহানগৰীতে নহা কৃত্ৰিম বানে জলাকলা পাইছে উত্তৰ গুৱাহাটীবাসীকো নেৰানেপেৰা বৰষুণৰ ফলতে বাট পথ ঘৰ দুৱাৰ সকলো এতিয়া পানীত একাকাৰ বিগত ছটা মাহে কটা বজাৰ ৰধলা মধুপুৰ উদ্ৰেছৰ আদি বিভিন্ন ঠাইত উৎপন্ন হয় পানীৰ মাজতে সহাৱস্থান কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে বকৰ হিঙৰা পলাহ পাৰাত এটা বনৰীয়া হাতীৰ মৃত্যু ঘটিছে বকশ্ৰীত হিঙৰা বনাঞ্চলিক কাৰ্যালয়ৰ এলেকাত মৃত্যু ঘটিছে বন্য হস্তীটোৰ প্ৰায় বিশ বছৰীয়া হাতীটোৰ মৃত্যুৰ কাৰণ জানিব পৰা নাই পেটত কিছু আঘাতৰ চিন পৰিলক্ষিত হৈছে বন বিভাগৰ দল উপস্থিত হৈ তদন্ত কৰিছে বেহাৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা মঙলবাৰে নিশা 27 ৰাষ্ট্ৰীয় ঘাইপথত এখন দ্ৰুতবেগী ট্ৰাকে খুন্দা মাৰিলে আন এখন ট্ৰাকত জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত সংঘটিত দুৰ্ঘটনা ভয়াৱহ দুৰ্ঘটনাত আহত এজন চালক আহতজনক চিকিৎসালয়ত ভৰ্তি শিৱসাগৰ প্ৰগতি চাৰিআলি সমীপত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল এখন ট্ৰাক জাজিৰ দিশৰ পৰা ডিব্ৰুগড় দিশে গৈ আছিল চিমেণ্ট ভৰ্তি ট্ৰাকখন সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো জোনাইৰ নাহৰ বন্ধনাৰ 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এটা মৃতদেহ উদ্ধাৰ মৃতদেহটো কাষতে পৰি আছিল ৰয়েল এনফিল্ড বাইক এখন মৃতদেহটো চিলাপথাৰ কঠালগুৰি মিচিংগাৰ পূৰ্ণকান্ত পেগুৰ বুলি চিনাক্ত জোনাইৰ নিজ ঘৰলৈ গৈ থকা অৱস্থাতে হয়তো অচিনাক্ত বাহনৰ খুন্দাত নিহত হৈছে লোকগৰাকী ডিগবৈ কাকোপথাৰ ন মাইথঙত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বলেৰ' পিকআপ বাহন আৰু মটৰচাইকেলৰ মাজত হোৱা মুখামুখি সংঘৰ্ষৰ পিছতে নিহত হৈছে বাইক আৰোহী এক নম্বৰ সৰুদিৰাকৰ দীপেন নেও দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰিলে বাহনবহনৰ চালকজনে কৰ্মসংস্থাপনৰ বাবে বহিৰাজ্যলৈ যোৱা মেৰাপানীৰ এজন যুৱকৰ মৃত্যু ঘটিছে মেৰাপানীৰ এক নম্বৰ গমাৰীৰ দুলেশ্বৰ গড় নামৰ যুৱকজনে 3 বছৰ পূৰ্বে তামিলনাডুত ছিকিউৰিটি গাৰ্ড ৰূপে কৰ্মৰত হৈ আছিল কঁকালৰ বিষতে সোমবাৰে মৃত্যু সাৱটি ল'বলগীয়া হ'ল বুলি পৰিয়ালে গম পাইছে বোকাহাটৰ পঞ্চম শ্ৰেণীত অধ্যয়নৰত এজন প্ৰতিভাৱান ছাত্ৰই প্ৰস্তুত কৰিলে এখন দুচকীয়া বাহন কোনো ধৰণৰ আনুষ্ঠানিক প্ৰশিক্ষণ নোলোৱাকৈয়ে বাবলু মণ্ডল নামৰ ছাত্ৰজনে ছমাহৰ ভিতৰতে পেলনীয়া সামগ্ৰীৰে এই বাইকখন নিৰ্মাণ কৰি উলিয়াইছে পাছা কাৰাগাৰ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি নিৰ্মাণ সম্পূৰ্ণ নহওঁতে কাৰাগাৰ গৃহ আৰু ইয়াৰ চৌহদৰ বেৰবোৰত বৃহৎ ফাট মেলিছে নিৰ্মাণত অতি নিম্নকানৰ কাম হোৱাৰ অভিযোগ ডিগবৈত বাহনৰ চালকসকলৰ মাজত দুৰ্ঘটনা ৰোধৰ সজাগতাৰ লক্ষ্যৰে এখনি সভাৰ আয়োজন কৰা হয় তিনিচুকীয়া জিলা পৰিবহণ বিভাগৰ উদ্যোগত আৰু পৰিবহণ বিভাগৰ বিভিন্ন সন্থাৰ সহযোগত আয়োজন কৰা হয় বাক্সাৰ খগ্ৰাবাৰীৰ ডুপ্লিকেট বেঙেনাৰ বীজ ৰোপণ কৰি লাখ লাখ টকাৰ লোকচানৰ সন্মুখীন খেতিয়ক গোবৰ্ধনা বীজ ভাণ্ডাৰ স্বত্বাধিকাৰী হবিবৰ ৰহমানে জোৰ কৰি বাংলাদেশী পাৰ্পল কিংডমৰ বীজ বৃদ্ধি এতিয়া কৃষকৰ হাহাকাৰ লগাইছে বৰহমপুৰৰ চাপানালাস্থিত হাতীবন্ধু কেম্পত অৰ্ধশতাধিক কিশোৰে ললে প্ৰশিক্ষণ বন্যপ্ৰাণী তথা প্ৰকৃতিৰ প্ৰতি থকা দায়িত্ব কিদৰে পালন কৰিব পাৰি সেই বিষয়ে সচেতনতা সৃষ্টিৰ লক্ষ্যৰে বিশেষ শিবিৰ গুৱাহাটী বিশ্ববিদ্যালয়ত নতুন উপাচাৰ্য হিচাপে দায়িত্ব গ্ৰহণ কৰিলে অধ্যাপক ড ননী উবাল মহন্তই গুৱাহাটী বিশ্ববিদ্যালয়ৰ 18 সংখ্যক উপাচাৰ্য হিচাপে আনুষ্ঠানিকভাৱে দায়িত্ব গ্ৰহণ কৰিলে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহৰ প্ৰশংসা বঁটা প্ৰদান অনুষ্ঠান অসম ৰাজ্যিক নগৰীয়া জীৱিকা মিছন ছচাইটিৰ উদ্যোগত বেংক আৰু নগৰীয়া স্থানীয় সংস্থাসমূহক বঁটা প্ৰদান কৰিলে মাঘেৰ টাই লেখাপানী উদয়পুৰত পুনৰ বহিৰাগতৰ বিৰুদ্ধে দাদাগিৰিৰ অভিযোগ গোলাপ বৰুৱা নামৰ খিলঞ্জীয়া লোকজনক মনোলাল শ্বাহৰ ব্যৱসায়ীজনে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ পিছত স্থানীয় অসমীয়া যুৱক কেইজনমানে ব্যৱসায়ীজনক কাণত ধৰি আঁঠু কঢ়াই ক্ষমা খুজিবলৈ বাধ্য কৰে কৃষি বিভাগৰ সহযোগত মিনেটৰ খেতি কৰি স্বাৱলম্বিতা সুন্দৰ বাট মুকলি কৰিছে জাগিৰদাৰ 30 গৰাকী মহিলাই জুনবিল ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী নামৰ সংগঠনটোৱে মহিলাসকলে আৰম্ভ কৰিছে মিলেটৰ মূল্য সংযোজন বিভিন্ন খাদ্য প্ৰস্তুত কৰিছে গহপুৰত ভাৰতীয় ডাক বিভাগৰ ডাক চৌপাল শিক্ষক অনুষ্ঠান বৃহৎ বিত্তীয় সাক্ষৰতা হাৰ বৃদ্ধি কৰা ক্ষুদ্ৰ সঞ্চয়ৰ ওপৰত গুৰুত্ব প্ৰদান কৰি গহপুৰ গোপালপুৰৰ নেহৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হ'ল কাৰ্যসূচী ৰং মহাবিদ্যালয়ৰ বকুল বাকৰি ড্ৰেগিং বিৰোধী এখনি বাটৰ নাট প্ৰদৰ্শন মহাবিদ্যালয়খনৰ পৰিৱেশ কলা কেন্দ্ৰ আৰু দৰঙীয়া নাট্য সমাজৰ উদ্যোগত শিক্ষক গোট আৰু ছাত্ৰ একতা সভাৰ বিশেষ সহযোগত বাটৰ নাট মঞ্চস্থ ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ